মাজে আহি আছোঁ এতিয়া বাইকটো ধুই ল'লোঁ বাইকটো ধুই অলপ ওলাই আহিছোঁ পুৰা পথাৰৰ মাজে মাজে দুইফালে পথাৰ আছে এইটো এটা মানে পথাৰৰ ৰাস্তা হয় তো পথাৰৰ ৰাস্তাটোৱে আহি আছোঁ অলপ ওলাই এখন ব্ৰিজ এনেকুৱা ব্ৰিজ যেন তেনে হৈছিল ৰিক্সি হৈ গৈছে মানে বাঁহৰ দলংখন পাৰ হ'বলৈ একেচাতে যাব লাগিব এনেকুৱা দলং কোনে কোনে পাৰ হৈ পাইছা কমেণ্ট কৰিবা বঢ়িয়া পুৰা ভিউটো মজা লাগিছে মানে একদম দুইফালে পথাৰ ন পথাৰৰ মাজে মাজে মই আহি আছোঁ আবেলি সময় চমৰ পূজা আহি পালে সেইকাৰণে বাইকখন ধুই মেলি ওলাই আহিছোঁ অলপ হেলমেটৰ গ্লাছটো নামাৰিলে মানে পুৰা পোকে চকুত দিগদাৰ গৈছে পুৰা খাতৰা ৰাস্তাৰ মাজেদি আহি আছোঁ আজি এইটো টাইমত আহিলে এটাই বেয়া মানে গৰু ছাগলীবোৰ আনি থাকে ন সোমাই দিয়ে মানে সেইটোৱে প্ৰব্লেম বাকী একো নাই বাৰু ৰ'দটো এতিয়া ডুবিছে ন দেখি ভিউটো মজা আহিছে মানে এতিয়া এফালে সোমাই দিওঁ নামঘৰত কিবা আছে আচ্ছা আজি মাধৱদেৱৰ তিথি ন মাধৱদেৱৰ তিথি পাতি আছে মানে দুইফালে পথাৰ মাজেদি ৰাস্তাটো গৈছে ভিউটো চেক্সি লাগে মানে এইডোখৰত পুৰা ভিউটো আল্টিমেট লাগিছে ড্ৰোন চোন উৰোৱা হৈ গ'ল আই হোপ শ্বটকেইটা মেবি তোমালোকে ভালেই পালা আজি ভিডিঅ'টো পুৰা গাঁৱৰ মাজত বনাই আছোঁ মানে গাঁৱৰ মাজে মাজে আহি আছোঁ এই চালা বাইকটো ধুই দিয়া আৰু লিফ্টটো কৰাৰ পিছত অকণ স্মুথ হৈ গৈছে বাইকটো এতিয়া এখন দলং পাই গ'লোঁ দলঙৰ অৱস্থাটো মানে বহুত বেয়া হৈ আছে দলংখন ভালে আছিলে দুদিনমানৰ আগলৈকে কিন্তু বানপানী হৈছিলে ন আমাৰ এইফালে তো সেইকাৰণে দলংখন ভাঙি গুচি গ'ল মানে উপায় নাই আৰু তো কি ক'ম কি নক'ম ভাবিয়ে পোৱা নাই মানে বহুত দিন মাজতে গেপ হৈ গৈছিলে ন তো সেইকাৰণে মানে কি ক'ম কি নক'ম তেনেকুৱা লাগি আছে মানে কথাবোৰ ওলাই অহা নাই মাজতে গেপ হৈ গ'ল ন আগতেতো পুৰা কথা ওলাই থাকে আজিকালিও মানে বাইক চলাই থাকিলে কথা নোলায় গানহে গাব শিকাই থাকিব মন যায় মানে মানে ওচৰতে ঘূৰি থকা হয় ন তেনেকৈ মানে কথা নোলায় মানে বা হাতৰ মানে নোযোৱা জেগাত গ'লে কথা ওলাই যায় বাট ওচৰত ঘূৰি থকা জেগাত মানে কথা নোলায় মানে এইটো আমাৰ নিজৰ চিনাকি ৰাস্তা ন চিনাকি ৰাস্তাটোনো কি ভিডিঅ' বনাম তো দূৰত যোৱা হোৱা নাই ন লাহে লাহে দূৰত যাম মোৰ ওচৰৰ চিনাকি জেগাত গ'লে কথা নোলায় মানে কৰ্ণাৰটো ল'ম বুলি ভাবিছোঁ মুখৰ আগত আহি পৰিছে এই গৰুটো এইফালে ভিউটো মজা লাগিছে ওপৰতো লগাইলে মানুহবিলাকে ইমান ঘূৰিছে ন কি ক'ম আৰু ৰিয়েকশ্যনটো বেলেগ দিয়ে মানে আচৰিত ৰিয়েকশ্যন এটা পাই যাওঁ মানে বহুত লাজ লাগে মানে গোপত লগাই গ'লে যেনেকুৱা মানুহবিলাকে ঘূৰি চাই মানে কি লগাই আহিছে বুলি ক'লে আগফালে পিকআপত থাকিলে মোৰ কিন্তু ক্লাছলেছ গিয়াৰ শ্বিফ্ট কৰি মজা লাগে মানে কুইক শ্বিফ্টাৰ নাথাকিলেও পূৰা কুইক শ্বিফ্টাৰ কিন্তু লৈ লওঁ মানে কি কৰি আছে মানে গাড়ীখন একদম পূৰা ফাল্টুকৈ চলাই আছে গাড়ীখন বহুত দিনৰ পাছত এইটো ছাইডত আহিছোঁ তাকে মই এতিয়া গিয়াৰ শ্বিফ্ট কৰিম পাছত বিন্দাছ লাগি গৈছে মানে মোৰ মানে আদতে হৈ গৈছে মানে ক্লাছলেছ গিয়াৰ শ্বিফ্ট কৰা ক্লাছ ধৰি যদি গিয়াৰ শ্বিফ্ট কৰোঁ ন কিবা এটা মানে কমফৰ্ট নলগা যেন লাগে মোৰ মানে একদম পূৰা যেন অকণমান ছেকেণ্ড দেৰি হৈ গৈছে তেনেকুৱা যেন ফিল হয় মানে চ' কোনো প্ৰব্লেম নহয় ক্লাছলেছ গিয়াৰ শ্বিফ্ট কৰিলে কিন্তু তোমালোকে টাইমিংটো মিলাব পাৰিব লাগিব টাইমিংটো মানে যদি 1 ছেকেণ্ডৰ খেলি মেলি হৈ যায় ন দেন গিয়াৰ বক্সে বহুত চুট পাব যদি জানা তেতিয়া কৰা যদি নাজানা কৰিবা ঘপককৈ মানে গিয়াৰ বক্সটোৱে বহুত চুট পায় মই আগৰ পৰা পূৰা প্ৰেক্টিছ কৰি মানে মোৰ অভ্যাস হৈ গ'ল মানে মই এতিয়া ক্লাছ নধৰাকৈ পূৰা 1ৰ পৰা 6 নম্বৰত বিন্দাছ লগাই দিব পাৰোঁ ক্লাছৰ লগত মোৰ কোনো কেছেই নাই মানে ডাউন শ্বিফ্টটোও বিন্দাছ কৰিব পাৰোঁ মানে ডাউন শ্বিফ্ট কৰি দেখাই দি আছোঁ অলপ ওলাই লওঁ বেছি ভিৰত থাকিলে ভাল নালাগিব ডাউন শ্বিফ্টটো বিন্দাছ কৰি দিওঁ পাছৰ পৰা বিন্দাছ ডাউন শ্বিফ্ট কৰি আছোঁ কোনো ক্লাছ যোৱা নাই আকৌ আপ শ্বিফ্ট কৰিম আপ শ্বিফ্ট বিন্দাছ গৈছে মানে
পুৰা মানে অটো ক্লিপাৰ আৰু কুইক শিফটাৰ নোহোৱাকৈ মই বিন্দাছ ডাউন শিফ্ট আৰু আপ শিফ্ট কৰিব পাৰোঁ আৰু বুলি মই লেভেল দিয়া নাই মানে মই প্ৰেক্টিচ কৰিছোঁ আৰু ফলত কৰা হৈছোঁ তো যিখিনিয়ে জানাটো কৰা কোনো কেছ নাই যিখিনিয়ে নাজানা নকৰিবা মানে চুট পাই গিয়াৰ বক্সটোৱে আৰু বেছি দূৰ নাযাওঁ পুৰা আন্ধাৰ হৈ আহিলে ভিউবিলাক ভাল নাহিব এতিয়া গধূলি টাইমত মানে ইমান ফালিও ভাল নালাগে মানে টাইমত ইমান ফলাটো ভাল কথা নহয় লাহে লাহে গৈ থাকোঁ কেমেৰাটো অন হৈ আছে নে চাই লৈছোঁ মানে ভাবি থাকোঁ কেমেৰা অনে আছে নে অফে আছে কেতিয়াবা কথা কৈ থাকোঁ পাছতে গম পাওঁ কেমেৰা অফে থাকিলে মানে কোনোবা যদি ইণ্টাৰেষ্টেড কোনোবা যদি জানিব বিচাৰে কেনেকৈ উইদাউট ক্লাছ গিয়াৰ শিফ্ট কৰিব লাগে আৰু কেনেকৈ উইদাউট ক্লাছ ডাউন শিফ্ট কৰিব লাগে যদি জানিব বিচাৰা দেন কমেণ্ট কৰিবা মই শিকাই দিম নেক্সট ভিডিঅ'ত কিন্তু প্ৰেক্টিচ কৰিব লাগিব দেই যদি তোমালোকে ভালকৈ প্ৰেক্টিচ নকৰা ন গিয়াৰ বক্স গুচি যাব এইটো পূৰা 100% চিয়ৰ ঘৰ পালোহি আৰু বেছি দূৰ নাই যিহেতু আৰু দীঘল নকৰোঁ যদি ভিডিঅ'টো ভাল পালা দেন জানাই ন তোমালোকে কি কৰিব লাগে তো সেইখিনি কৈ দিবা তো বাই বাই গাইছ নেক্সট ভিডিঅ'ত ভালকৈ লগ পাম তো ভালকৈ বুলিয়ে সদায় কৈ আছোঁ কিন্তু মানে তেনেকৈ ক'তো যোৱা হোৱা নাই আৰু গৈছোঁ যদিও মানে সিদিনা গৈছিলোঁ কিন্তু গোপ্ৰ মই মাউণ্টটো নিনিলোঁ ভিডিঅ'টো বনোৱাই নহ'লগৈ নেক্সট ক'ৰবাত ভাল জেগাত গ'লে ভালকৈ ভিডিঅ' বনাই দিম টেনশ্যন নল'বা মই আছোঁতো